1, 2, 3, come on! নমস্কাৰ বন্ধুসকল, আজি এটা বৰ আচৰিত ধৰণৰ ভিডিঅ' দিবলৈ ওলাইছোঁ। মই এইকেইটা দিন ইউটিউব ভিডিঅ' বনাই আছোঁ, কিন্তু বৰ মানে ডাঙৰ কথাটো হৈছে কি মোৰ ট্ৰাইপড নাই আচলতে। চ' এতিয়া অনলাইনটো কিনিব নোৱাৰি, দোকান বন্ধ, তো কি কৰা যায় মই ভাবি এটা মানে উপায় উলিয়াইছোঁ। আজি সেইটো কৰিবলৈ অকণমান আগবাঢ়িছোঁ। তাৰ বাবে মই কি বস্তু লৈছোঁ, এইটো এটা এডাল ৱাটাৰ পাইপ, এইটো কিবা 25 mm লিখা আছে। এইডাল পুৰণা দিনৰ ৱেৰিং কৰা পাইপ লৈছোঁ মই। তাৰপিছত আৰু মই দুটামান বস্তু লৈছোঁ, এটা ডেটলৰ বটল, পুৰণা ডেটলৰ বটল, এইটো মই এনেকৈ কাটি লৈছোঁ আৰু ইয়াত কেইটামান ফুটা কৰি লৈছোঁ, আপোনালোকে নিশ্চয় দেখিছে। তাৰপিছত মোৰ হাতত আছে প্লাছ এপাত, মোৰ হাতত আছে এডাল ৰছী, মোৰ হাতত আছে এখন কেঞ্চি, মোৰ হাতত আছে বান্ধিবলৈ এডাল ফিটা, মোৰ হাতত আছে গজাল, মোৰ আৰু এটা ডাঙৰ গজাল আছে। ক'ত গ'ল ডাঙৰ গজালটো? এইটো ডাঙৰ গজাল। মোৰ হাতত আছে অকণমান থাৰ্মকল। তো মই কি কৰিছোঁ, এই পাইপডাল, সৰু পাইপডাল ইয়াতে অকণমান এনেকৈ কোবাই অকণমান মানে ফটাই লৈছোঁ। আৰু এতিয়া মই কি কৰিম, এই ডাঙৰ পাইপডালেৰে এইটো এনেকৈ মই সোমাই দিছোঁ। বৰ সুন্দৰ হৈছে এনেকৈ, মানে এতিয়া দিয়াৰ পিছত এনেকৈ আমি এডজাষ্ট কৰিব পাৰিম। ইয়াত মোৰ মোবাইলটোৰ জোখেৰে ডেটলৰ বটলটো এনেকৈ মই কাটি লৈছোঁ, চটাৰীৰে কাটিছোঁ আৰু কিবাকৈ। তাৰপিছত এই পাইপডাল বান্ধাৰ কাৰণে মই কি কৰিছোঁ, ইয়াত কেইটামান গজাল গৰম কৰি এনেকৈ পাইপডালৰ জোখত আৰু এনেকৈ লৈ এনেকৈ ফুটা কৰিছোঁ, এনেকৈ গৰম কৰি। আৰু এতিয়া এই পাইপডাল মই ইয়াতে বান্ধিবলৈ চেষ্টা কৰিম। এনেকৈ মই এইডালেৰে বান্ধিম। দৌল মানে কি আৰু, দৌল বুলি কথা, দৌলেৰে যে লাগিব এনেকুৱা কথা নাই, যি বস্তু হ'লে হৈ যাব। আৰু মই এইডাল পালোঁ, এইডালকে ল'লোঁ। আৰু এনেকৈ দি কি কৰিম, এতিয়া মই এনেকৈ বান্ধিম, পুৰা টাইট কৰি লৰচৰ কৰিব নোৱাৰাকৈ। মই আৰু এটা কাম কৰিছোঁ, মানে এই বিচনাৰ হেৰি আছিলে যে আগতে আঁঠুৱা ষ্টেণ্ড, আজিকালি বোলে কিবা গুড নাইট চুড নাইট আহিল, আঁঠুৱা ষ্টেণ্ডৰ কামেই নোহোৱা হ'ল। তথাপিও আমাৰ ঘৰত আছে এটা, এইটো গৰম কৰি এনেকৈ বিন্ধা কৰি এইটো পূৰা এনেকৈ দিছোঁ। এইটো কিয় দিছোঁ, যাতে ইয়াক আকৌ বান্ধিব পাৰি। তো এনেকৈ সোমাই দিলোঁ, দিয়াৰ পিছত মই এতিয়া ইয়াক বান্ধিবলৈ চেষ্টা কৰোঁ। আপোনালোকেচোন দেখাই নাই। পূৰা বান্ধি আছোঁ, এনেকৈ পূৰা হৈ গ'ল। তো এতিয়া এইটো মোৰ ষ্টেণ্ড, এনেকৈ আৰু বান্ধিব লাগিব। আৰু বান্ধো কি হয়, মোক আজি ঠাট্টা নকৰিলে হয় আৰু চাওঁচোন কি হয়, দেখা যাওক। আজিয়ে লগা কথা হ'ব আচলতে। আৰু এনেকৈ বান্ধিলোঁ। এনেকৈ বান্ধাটো আৰু আপোনালোকৰ নিজৰ কথা, আৰু বান্ধিলে যিকোনো ষ্টাইলত বান্ধি, খালি বস্তুটো ওলাই নপৰিলে হ'ল, হৈ গ'ল। তো এতিয়া আপোনালোকে কি কৰিব, এইটো হৈ গ'ল। মই আচলতে উল্টাকৈ ভৰাব লাগিছিল, মানে দেখাই দিছোঁ আৰু হ'ব, এনেকৈ ভৰালে একো নাই, হৈ গ'ল। এতিয়া এইটো হৈ গ'ল, এইটো দিব, দি এনেকৈ মোবাইলটো দিব, দিছে। আৰু বটলটো ইমান ধুনীয়া, মোবাইল ওলাই পৰাৰ কোনো চান্সে নাই। চাওক এতিয়া এইডাল ক'ত থ'ব, এইডাল আপোনালোকে থোৱাৰ এটা ব্যৱস্থা কৰিব পাৰে। ধুনীয়াকৈ টেবুল বা চকী এখনত খুৰা এটাত বান্ধি ল'ব। ছাপ'জ আপোনালোকক এনেকুৱা হেৰিত লাগে, এনেকৈ দিব, এনেকৈ দিব, ধুনীয়া, ওলাই নপৰে কিন্তু ধুনীয়া, এয়া ওলাই নপৰে। মোবাইলটোতে এডজাষ্ট কৰি থ'ব লাগিব। থাৰ্মকলৰ টুকুৰাটো আপোনালোকে ইয়াতে কি কৰিব পাৰে, যদি বেছি লটন পটন হয় এনেকৈ ক'ৰবাত দি থৈ দিব পাৰে। আৰু যদি হেৰি হয়, এইডালেৰে ক'ৰবাত এনেকৈ বান্ধি থৈ দিব। আৰু যদি বেছি দৰকাৰ হয়, এই গজালটোতো আপোনালোকে বান্ধিব পাৰে। চাওক এয়া কি এডজাষ্টমেণ্ট, নপৰে, মই ক'তো ধৰাও নাই। চাওক আপোনালোকে, চাওক এইটো এনেকৈ বান্ধি দিব চকী এখনত, এইডালেৰে বান্ধি দিব পাৰিব। এইডাল ফিক্সকৈ ৰাখিব, ৰাখি এইটো এডজাষ্ট কৰি থাকিব। এয়া বহুত কিমান 5 ফুটমান ওখ কৰিব পাৰি, গতিকে কোনো প্ৰব্লেম নাই। আৰু ইয়াতে আপোনালোকে গেটাছ দিব পাৰে, আমাৰ গেটাছ নে কি বুলি কয়। তো ট্ৰাইপড হৈ গ'ল আপোনালোকৰ, এইটো এডজাষ্ট কৰি ল'ব পাৰে ধুনীয়াকৈ। মজা, মোৰ কাৰণেতো মজা, আপোনালোকৰ কাৰণে বাৰু নাজানো। তো যি কি নহওক, এইটো সুন্দৰ ট্ৰাইপড বনালোঁ। এই পাতৰ খুব দৰকাৰ, কাৰণ গজালেৰে তাৰমানে এইটো যদি ফুটা কৰিব লাগে হাতেৰে ধৰিলে কিন্তু হাত একদম জ্বলা ফুটি যাব। চ'
এই কৰোনাৰ লকডাউনৰ সময়ত মই সুন্দৰ এটা বস্তু মোৰ কাৰণে বনাইছোঁ আপোনালোকে ট্ৰাই কৰক ট্ৰাইপড যিয়ে পোৱা নাই একেবাৰে বৰ ধুনীয়াকৈ বনাব পাৰিব আৰু মোবাইল লৈ আপোনালোকে ডেটলৰ বটল সৰু ডাঙৰ কৰিব পাৰে এইটো সাপোজ মোৰ ডাঙৰ মোবাইল গতিকে আপোনালোকে সৰু মোবাইল ইয়াত ধুনীয়াকৈ এনেকৈ দিব পাৰে মই এইটো কাটি লৈছোঁ এনেকৈও দিব পাৰে এইটোও হৈ যাব মানে কেমেৰাটো ওলাই থাকিলে হ'ল আৰু বেলেগটো ওলাব নালাগে এইখিনি কাটি ল'ব এইখিনি স্ক্ৰীনৰ এইখিনি কাটি ল'ব ধুনীয়াকৈ এইটো এনেকৈ এইটো আৰু বান্ধাৰ ব্যৱস্থা কৰিলে হ'ল ইয়াতে ৰছী এডালৰে গতিকে মোৰ এইটো মানে চেল্ফ মানে এইটো লকডাউনৰ ডাঙৰ সাইণ্টিফিক ৰিচাৰ্চৰ ফলত আৱিষ্কাৰ হয় মানে উদ্ভাৱন কৃষ্ণ চ' আৰু ৰছী আছিলে মোৰ এইখিনি ৰছী মই এতিয়া ইউজ কৰিম আপোনালোকক ইমানখিনি দেখাই থকা নাই আৰু মই তো ধুনীয়াকৈ বান্ধি ল'ব এইটো খালি এইডাল ডাঙৰ পাইপডাল চ' এইডাল বান্ধি ল'ব বাকী এইডাল এডজাষ্ট কৰি থাকক আৰু য'তে কৰে এনেকৈও দিব পাৰে এনেকৈও দিব পাৰে এতিয়া কোনোবা এইটো এইটো কাৰোবাৰ লুজ হ'ব পাৰে ইয়াতে গেটাচ দি ল'ব মানে কিবা কাগজৰ টুকুৰা চুকুৰা সোমাই দিলে হ'ল আৰু চ' আহি আছোঁ আকৌ কাম এণ্ড লাৰ্ণ উইথ মি থেংক ইউ